সৰ্চতা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। এইখন অসমতেই ভয়ংকৰ কাণ্ড সংঘটিত কৰা হৈছে। পৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে। আৰু দ্বিতীয় স্বামীয়ে বিক্ৰী কৰি দিলে প্ৰথম স্বামীৰ সন্তান। চাৰিটি সন্তানৰ এটি কণমানি 35,000 টকাত বিক্ৰী কৰি দিলে এইখন অসমতেই। ক'ত সংঘটিত হৈছে এই চাঞ্চল্যকৰ কাণ্ড এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। ব্ৰেকিং নিউজ এই মুহূৰ্তত ৰাজ্যত পৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে। দ্বিতীয় স্বামীয়ে বিক্ৰী কৰি দিলে প্ৰথম স্বামীৰ সন্তান। অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ। 35,000 টকাত বিক্ৰী কৰিলে এটি কণমানি। মঙলদৈত এই ঘটনা সংঘটিত হৈছে। সামাজিক মাধ্যমত চিনাকি হৈ 4 সন্তানসহ পলুৱাই আনিছিল মাতৃক। আৰু 3 মাহ পূৰ্বে সামাজিক মাধ্যমত চিনাকি হৈছিল 4 সন্তানৰ মাতৃৰ সৈতে। পলুৱাই আনি বাস কৰি আছিল মঙলদৈৰ গেৰিমাৰীৰ এটা ভাড়াঘৰত। আৰু অৱশেষত মাতৃৰ অজ্ঞাতেই বঙাইগাঁৱৰ এহাল দম্পতীক বিক্ৰী কৰিলে সন্তানটি। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ। 35,000 টকাৰ বিনিময়ত বিক্ৰী কৰে 4 সন্তানৰে এটি কণমান। দৰং জিলাৰ শিশু সুৰক্ষা বিভাগে ইতিমধ্যে এই খবৰ লাভ কৰিছে। খবৰ লাভ কৰাৰ পাছতেই আৰক্ষী খবৰ দিয়ে আৰু মঙলদৈ আৰক্ষীয়ে সম্ভেদ পায় অৱশেষত আটক কৰিবলৈ সক্ষম হৈছে। ঘটনাৰ তদন্ত কৰি আৰক্ষীয়ে উদ্ধাৰ কৰিছে শিশুটিক। স্বামী নয়নজ্যোতি মধ্যস্থতাকাৰী শিশু ক্ৰয় কৰা ব্যক্তিক আটক কৰিছে আৰক্ষীয়ে। কলাইগাঁৱৰ গেৰুৱা শান্তিপুৰৰ নিবাসী নয়নজ্যোতি দেৱ কাশ্যপ। পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ, ৰাজ্যত ভৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে। এবাৰ 35,000 টকাত এটি শিশু বিক্ৰী কৰি দিছে। দ্বিতীয় স্বামীয়ে প্ৰথম স্বামীৰ সন্তান বিক্ৰী কৰি দিছে। মঙলদৈত এই ঘটনা সংঘটিত হৈছে। আমি দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ। কেমেৰা দেখি এতিয়া মুখ লুকুৱাই তৎপৰ নাই এইগৰাকী। এইজনে নয়নজ্যোতি নামৰ লোকজনক, মধ্যস্থতাকাৰীজনক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। আৰু মঙলদৈৰ এটি সন্তান 35,000 টকাত বঙাইগাঁৱৰ এহাল দম্পতীক বিক্ৰী কৰি দিয়া হৈছিল। আৰু অৱশেষত আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে শিশুটিক। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, ৰাজ্য কঁপাই গৈছে এই কাণ্ডত। বৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে ৰাজ্যত। প্ৰথম স্বামীৰ সন্তান দ্বিতীয় স্বামীয়ে 35,000 টকাত বিক্ৰী কৰি দিছে। সমগ্ৰ বিষয় সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে এজনক আৰু বঙাইগাঁৱৰ পৰা শিশুটিক উদ্ধাৰ কৰা হৈছে। আৰু 35,000 টকাত বিক্ৰী কৰাৰ খবৰ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। শিশু সুৰক্ষা বিভাগে ইতিমধ্যে শিশুটি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। সমগ্ৰ ঘটনা সন্দৰ্ভত কিছু মন্তব্য আহি পৰিছে মুহূৰ্তত। পোনে পোনে মন্তব্য শুনাৰ চেষ্টা কৰিম। 1098 যিটো আমাৰ চাইল্ডলাইন চাৰ্ভিচ আছে, তাত এটা ইনফৰ্মেশ্যন আহিলে যে আমাৰ চহৰৰ নিকটৱৰ্তী প্ৰফুল্ল নগৰত ভাৰতীয় হিচাপে থকা নয়নজ্যোতি দেৱকাশ্যপ নামৰ ব্যক্তি এজনে অবৈধভাৱে সন্তান এটা বিক্ৰী কৰিছে। তাৰপিছতেই আমাৰ চাইল্ডলাইন টীম গৈছে তাতে, যি ঠাইত ভাৰতীয় হিচাপে আছিলে তাত গৈ কিছু অনুসন্ধান কৰে, কিছু ইণ্টাৰভেনশ্যন কৰাৰ পিছতে তেওঁলোকে গাঁওবুঢ়া বা স্থানীয় ৰাইজৰ সহযোগত এই কামখিনি কৰিছে। তাৰপৰা আহি মঙলদৈ আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰে নিশা, আৰু তাৰ ভিত্তিতেই খুব সুন্দৰভাৱে সুকলমেৰে আমাৰ আৰক্ষী বিভাগৰ তৎপৰতাত যোৱাকালি বঙাইগাঁৱৰ শালমাৰৰ পৰা সেই শিশুটিক উদ্ধাৰ কৰি অনা হয়। এতিয়া অভিযোগ আহিছে তেওঁলোকে টকাৰ লেনদেন কৰিছে, আৰু টকাৰ লেনদেন কৰি তেওঁলোকে যদিও কৈছে আচলতে বিক্ৰী কৰা নাই, কিন্তু পইচাৰো হয়তো তাত কিছু ট্ৰেঞ্জেকশ্যন হৈছে, এই কথাটো অভিযোগটো আহিছে। আচলতে আপোনালোকে হয়তো জানেই, সকলোৱে আমি এৱাৰনেছ কৰি আছোঁ যে বৈধভাৱে সন্তান তুলি লোৱাৰ যিটো ব্যৱস্থা, যিটো লিগেল এডপশ্যন, এটা প্ৰচিডিঅ'ৰ আছে। সেই প্ৰচিডিঅ'ৰ মতে আমাৰ কাৰাত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, আৰু তেনেকুৱা ধৰণৰ ব্যৱস্থাৰে, আইনী ব্যৱস্থাৰে সন্তান তুলি লোৱাৰ এটা প্ৰক্ৰিয়া আছে।
কিন্তু আমি ইয়াত যিটো প্ৰক্ৰিয়াৰে তেখেতসকলে সন্তানটো তুলি লৈছে এইটো কেতিয়াও বৈধ নহয় এইটো এটা অবৈধ প্ৰক্ৰিয়াৰ মাজত তেওঁলোকে কামটো কৰিছে গতিকে নিশ্চিতভাৱে আইনে যি ব্যৱস্থা লয় আৰু তাৰ তেনেকেই তেওঁলোকে শাস্তি পাব বুলি আমি নিজে অনুভৱ কৰোঁ এতিয়া আমাৰ চকী ওৱান ষ্টপ চেণ্টাৰ আছে তাত আমাৰ মাক মানে আমাৰ যিয়ে অবৈধভাৱে তুলি লোৱা যিগৰাকী মাক সেই মাকৰ লগত সন্তানটি আছে আৰু অহাকালি চাইল্ড ৱেলফেয়াৰ কমিটিত তেখেতসকলক হাজিৰ কৰোৱা হ'ব আৰু চাইল্ড ৱেলফেয়াৰ কমিটিয়ে যি ধৰণৰ সিদ্ধান্ত লয় কাৰণ আমাৰ সুৰক্ষিত ভৱিষ্যত এটা আমি প্ৰদান কৰিব লাগিব শিশুসকলক বা তেখেতসকলৰ সেই শিশুখেতিক গতিকে তেওঁলোকে যি ধৰণৰ সিদ্ধান্ত দিয়ে সেইমতে তেওঁলোকৰ ভৱিষ্যত পুনৰ সংস্থাপনৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব পৰা যাব অৱশ্যে যিটো আমাৰ প্ৰাৰম্ভিক তদন্ত বা প্ৰাৰম্ভিক যিটো অনুসন্ধান বা তেওঁলোকৰ লগত কথা বতৰা পাতি আমি এটা কথা নিশ্চিত হৈছোঁ যিগৰাকী আমি মাতৃৰ সন্তান অবৈধভাৱে বিক্ৰী কৰা বুলি অভিযোগটো আহিছে সেইগৰাকী মাতৃৰ ঘৰ একচুৱেলি ডিব্ৰুগড় জিলাত আৰু তেওঁলোকে সামাজিক মাধ্যমৰ জৰিয়তে চিনাকি হয় আৰু তিনিটা সন্তানসহ মাতৃগৰাকীক বা মহিলাগৰাকীক এই যি নয়নজ্যোতি দেৱশৰ্মা নামৰ ব্যক্তিগৰাকীয়ে বিবাহ কৰাইছে আচলতে এই সন্তানকেইটা কিন্তু নয়নজ্যোতি দেৱশৰ্মাৰ নহয় এই কথাটো মাতৃগৰাকীয়ে আমাক অৱগত কৰাইছে মানে এতিয়া আমি যিহেতু আমাৰ সন্তানটো উদ্ধাৰ হ'ল আৰু যিখিনি অভিযোগ আহিছিলে নিশ্চিতভাৱে তাৰ সত্যতাখিনি প্ৰতিপন্ন হ'ব ধৰিছে গতিকে পৰৱৰ্তী সময়ত নিশ্চিতভাৱে আমি তেখেতসকলৰ লগত যোগাযোগ কৰি যাতে শিশুখিনিক আমি বা যিকেইটা শিশু আছে সুৰক্ষিত ভৱিষ্যত এটা প্ৰদান কৰিব পাৰোঁ তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম যোৱা শনিবাৰে 1098 যিটো আমাৰ চাইল্ডলাইন চাৰ্ভিচ আছে কৈছে ৰাজ্যত পৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে আমি পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ এইখন অসমতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে দ্বিতীয় স্বামীয়ে বিক্ৰী কৰি দিছে প্ৰথম স্বামীৰ সন্তান